উপনির্বাচনৰ ফলাফলৰ পাছতে মন্ত্রিত্ব কটা যাব অকর্মণ্য বহু বিধায়কৰ। সলনি হব ৰাজ্যিক বিজেপিৰ সভাপতিও। মন্ত্রী হোৱাৰ মন মেলিছে ভৱেশ কলিতা আৰু বিশ্বজিৎ দৈমাৰীয়েও। মন্ত্রী হবার ৰদ-বদলেৰে 2026ৰ বাবে আগ্রহী হিমন্ত বিশ্ব শর্মা। টিকট কাট খোৱাৰ পূর্ণ সম্ভাৱনা সঞ্জয় কিষাণৰ। সঞ্জয় কিষাণৰ স্থানত মন্ত্রী হব পাৰে ৰূপজ্যোতি কুৰ্মী, তেৰজ গোৱালা অথবা ৰূপেশ গোৱালা। 2026ৰ বিধানসভা নির্বাচনৰ পূৰ্বে মন্ত্রীসভাৰ ভাৱমূৰ্তি উজ্বলাই তুলিবলৈ মন্ত্রীসভাৰ ৰদ-বদলৰ বাবে আগবাঢ়িছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রীর এই নতুন মন্ত্রীসভাৰ পৰা নাম কটা যাব বহুকেইগৰাকী অকর্মণ্য বিধায়কৰ। এই ক্ষেত্ৰত পূর্ণ চৰ্চাত আছে তিনিচুকীয়া সমষ্টিৰ বিধায়ক সঞ্জয় কিষাণৰ নাম। উল্লেখ্য যে তিনিচুকীয়া সমষ্টিৰ পৰা গৈ মন্ত্রীসভাত স্থান পোৱা সঞ্জয় কিষাণে নিজ সমষ্টিত একোৱে কাম নকৰিলে। কেৱল মাত্ৰ সজম দুখনতে ব্যস্ত থাকিল সঞ্জয় কিষাণ। ইফালে তিনিচুকীয়া পৌরসভাত সঞ্জয় কিষাণৰ নেতৃত্বাধীন এটা লবিৰ হস্তক্ষেপৰ বাবে এক প্ৰকাৰে অচল হৈ পৰিল পৌরসভাখন। মন্ত্ৰীগৰাকীৰ এনে কাম কাজত সম্পূৰ্ণৰূপে বিতুষ্ট হৈ পৰিছে সমষ্টিবাসী ৰাইজ। কেৱল ৰাইজ বিতুষ্ট হোৱাই নহয়, বিতুষ্ট হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাও, যাৰ বাবে উপনির্বাচনৰ পাছতে ৰদ-বদল হ'ব লগা মন্ত্ৰীসভাৰ পৰা সঞ্জয় কিষাণৰ নাম কটা যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। চৰ্চা চলিছে যে মন্ত্ৰী সঞ্জয় কিষাণৰ ঠাইত মন্ত্ৰিত্ব লাভ কৰিব পাৰে ৰূপজ্যোতি কুৰ্মী, তেৰজ গোৱালা অথবা ৰূপেশ গোৱালাই। আনহাতে 2025ৰ জানুৱাৰীৰ ভিতৰতে ৰাজ্যিক বিজেপিৰ এজন নতুন সভাপতি নিযুক্তি অথবা মনোনীত কৰিব কেন্দ্ৰীয় নেতৃত্বই। বিজেপিৰ নতুন ৰাজ্যিক সভাপতিৰ বাবে নাম উচ্চাৰণ হৈছে বৰ্তমানৰ ৰাজ্যিক সাধাৰণ সম্পাদক তথা প্ৰাক্তন সাংসদ পল্লৱলোচন দাস, প্ৰাক্তন ৰাজ্যিক সভাপতি তথা বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ আৰু বৰ্তমানৰ পঞ্চায়ত গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেলি, ৰাজ্যিক উপসভাপতি জয়ন্ত কুমাৰ দাস আদিৰ। একেদৰে অসম বিধানসভাৰ অধ্যক্ষ পদত কাৰ্যনিৰ্বাহ কৰি থকা বিশ্বজিৎ দৈমাৰীয়েও অসম মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হোৱাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে। পানেৰী সমষ্টিৰ বিধায়ক বিশ্বজিৎ দৈমাৰী মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হলে সলনি হ'ব অসম বিধানসভাৰ অধ্যক্ষও। এনে প্ৰেক্ষাপটতে এতিয়া 2026ৰ নিৰ্বাচনলৈ 15 মাহ থকা অৱস্থাত বিজেপিৰ ৰাজ্যিক সভাপতি, অসম বিধানসভাৰ অধ্যক্ষৰ লগতে হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰীসভাৰো ব্যাপক ৰদ-বদল হোৱাৰ পূৰ্ণ সম্ভাৱনাই গা কৰি উঠিছে। অহা 23 নৱেম্বৰত 5 সমষ্টিৰ উপনির্বাচনৰ ফলাফল ঘোষণাৰ পিছতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই মন্ত্রীসভার রদ-বদলৰ যাবতীয় প্রক্রিয়া আৰম্ভ কৰিব। নিউজ ডেস্ক রিপোর্ট, আপডেট নাও।